নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক জুৱেলাৰী কালেকশ্যন দেখুৱাম আৰু ইমান বেছি গৰম পৰিছে ভিডিঅ' বনাব মন নোযোৱা হৈছে, ভিডিঅ' দিয়া নাই। মই ভাবিছোঁ যে জুৱেলাৰী কোনে পিন্ধিব ইমান গৰমত, কিন্তু বহুতৰ মেছেজ আহি আছে যে বা ভিডিঅ' কিয় দিয়া নাই, বেগৰ ভিডিঅ' পাই আছোঁ, জুৱেলাৰী ভিডিঅ' দিব। সেই গতিকে আপোনালোকে ইমান বেছি বিচাৰে ভিডিঅ' নিদিয়াকৈ কেনেকৈ থাকোঁ। গতিকে আজি ইনষ্টেণ্ট বনোৱা ভিডিঅ' হাতত যি পৰিছে সেয়াই দেখুৱাম। যোনে যেনেকৈ বিচাৰি আছিলে সেইমতে অকণমান কিবা কিবি দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। আৰু বেগৰ ভিডিঅ'ত যে আপোনালোকে ইমান বেছি ছাপৰ্ট কৰিছে, আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ। কাৰণ অফ ছিজন তাতে মই নতুনকৈ ষ্টাৰ্ট কৰিছিলোঁ বেগটো, বা আপোনালোকে কেনেকুৱা পায়, কিন্তু আপোনালোকে ইমান বেছি ভাল পাইছে, থেংক ইউ। আকৌ নতুন ষ্টক আহিব কম দিনৰ ভিতৰতে, গতিকে ভিডিঅ'সমূহ চাই থাকিব। নতুনকৈ যদি মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে আপোনালোকে অনলাইন পাৰ্চেছ কৰিব লাগিব। DTDC আৰু স্পীড পোষ্টত পঠাওঁ। অল অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে বস্তুসমূহ পাৰ্চেছ কৰিব পাৰিব। অসমৰ ভিতৰত 500 পাৰ্চেছ হ'লে শ্বিপিংটো ফ্ৰী থাকিব, তাৰ তলত হ'লে শ্বিপিং এক্সট্ৰা হ'ব। গতিকে আপোনালোকে লগ হৈ বস্তুসমূহ ল'বৰ কাৰণে চেষ্টা কৰিব, শ্বিপিংটো ফ্ৰী থাকিব। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ। প্ৰথম কালেকশ্যন দেখুৱাম চিম্পুলৰ পৰা, যিহেতু বহুত বেছি গৰম হয় আৰু মোৰ লুকটো দেখি গমেই পাইছে ইমান বেছি গৰম হয়। তথাপিও দেখুৱাওঁ চিম্পল কিছুমান কালেকশ্যন, লগতে অকণমান ব্ৰাইডেলো দেখুৱাম কাৰণ বহুতে বিচাৰিও আছে তেনেকৈ। প্ৰথমে এটা কালেকশ্যন দেখুৱাইছোঁ যিটো মোৰ হেণ্ডমেড হয়, মই নিজে গুঠনি কৰা এটা ছেট হয়। আৰু এনেকুৱা ধৰণৰ গুঠনিত আগতে মই দেখুৱাইছোঁ, কিন্তু ভিডিঅ'ত দেখুওৱা নাই, ষ্টেটাছত দিয়াৰ লগে লগে শেষ হৈ গৈছে। সেইকাৰণে ভাবিছোঁ আজি প্ৰথমে মই ভিডিঅ'ত দেখুৱাই দিওঁ। এইটো আহিছে আপোনাৰ লুকা পৰা ডিজাইনত বনাইছোঁ, আৰু ইয়াৰ লগত ইয়েৰিংছ থাকিব হেংগিঙত। এইটো ইয়েৰিংছটো এনেকৈ হেংগিঙত থাকিব, খুবেই ধুনীয়া হয়। মই পিন্ধি দেখুৱাইছোঁ, বেক চাইড এনেকৈ টাৰ্চেলত থাকিব, লং শ্বৰ্ট কৰি আপোনালোকে পিন্ধিব পাৰিব। প্ৰাইচ আহিব অনলি 250 ৰুপিজ। প্ৰাইচ আহিব অনলি 250 ৰুপিজ। মই পিন্ধি দেখুৱাই আছোঁ। চাওক আপোনালোকে এইটো আৰু অকণ চুটি বা ইয়াতকৈ দীঘলো কৰি পিন্ধিব পাৰিব, যিহেতু বেক চাইডে টাৰ্চেলত আছে। কুৰ্তিৰ লগত পিন্ধাৰ কাৰণে জুৱেলাৰীটো ইমান বেছি ফুটি উঠা নাই। মেখেলা চাদৰৰ লগত যেতিয়া পিন্ধিব খুব বেছি ভাল লাগিব। কিন্তু গৰমৰ কাৰণে মই জাষ্ট জুৱেলাৰীখিনি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ, মোক ইগন'ৰ কৰিব, জুৱেলাৰী চাব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 250। প্ৰাইচ আহিব অনলি 250। আৰু যথেষ্ট গৰম, আপোনালোকে জুৱেলাৰীসমূহ বহুত কেয়াৰফুলি ৰাখিব। 250 অনলি। স্ক্ৰীনশ্বট লৈ ল'ব। এই গৰমত আপোনালোকে পিন্ধি উঠি ধুনীয়াকৈ শুকুৱাই কপাহৰ মাজত ৰাখিব। নেক্সট এটা ব্ৰাইডেলত দেখুৱাইছোঁ, বিৰাটেই ধুনীয়া আৰু একদম ৰিজনেবল প্ৰাইচ এটাত পাই আছে। বিগ চাইজৰ এটা দুগদুগী, ভিতৰত এটা খেন আছে, আৰু ওপৰত খুব ধুনীয়া এটা চেইন ডিজাইন কৰা আছে। বেক চাইডে টাৰ্চেলত থাকিব, লং হয়, আৰু ইয়েৰিংছৰ টপত থাকিব যদিও এইটো বহুত ডাঙৰ হয়, ইয়েৰিংছৰ ডাঙৰ হয়। মই এইটো পিন্ধি দেখুৱাই আছোঁ। চাওক মই এইটো পিন্ধি দেখুৱাইছোঁ। আপোনালোকে এইখিনিলৈ শ্বৰ্টকৈ পিন্ধিব পাৰিব, যিহেতু কেমেৰাত আহিবৰ কাৰণে মই এইখিনিলৈ পিন্ধি দেখুৱাইছোঁ। ইয়াতকৈ আপোনালোকে লংকৈও পিন্ধিব পাৰিব, যিহেতু টাৰ্চেলত আছে, খুব ধুনীয়া ব্ৰাইড হিচাপে পিন্ধিব পাৰিব। প্ৰাইচ আহিব মাত্ৰ 430 ৰুপিজ। প্ৰাইচ আহিব মাত্ৰ 430 ৰুপিজ। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। বহুতেই ধুনীয়া, কাৰোবাক যদি গিফ্ট কৰিব বিচাৰিছে বহুত ধুনীয়া এটা ৰিজনেবল প্ৰাইজত পাই আছে। স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰে কালাৰ অপশ্যন আছে, যদি কোনোবাই ৰেড হোৱাইটত বিচাৰে তেতিয়াহ'লে ৰেড হোৱাইটতো পাব। এইটো চাওক, ৰেড আৰু হোৱাইট কম্বিনেশ্যনত খুবেই ধুনীয়া। যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ ছেইম হ'ব 430 ৰুপিজ। বেক চাইডে চাওক টাৰ্চেলত আছে, চেইনত থাকিব, অনলি 430 ৰুপিজ। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। মাজতে কোনোবা এগৰাকীয়ে এই খাৰু পাতৰ কথা কৈছিলে, যিটো ডাঙৰ খাৰু হয়, এপাত পিন্ধিলে আৰু বেলেগ পিন্ধিব নালাগে, যথেষ্টখিনি ডাঙৰ হয়। আৰু এইটো আহিছে অনলি 2.6ত। তেখেতেও 2.6ত বিচাৰি আছিলে, যদি আপোনালোককো লাগে তেতিয়াহ'লে ল'ব পাৰিব। 2.4টো অহা নাই, 2.6টো আহিছে। দুযোৰ খাৰু একলগ কৰি এপাত ডাঙৰ খাৰু বনাইছে, স্ক্ৰু ছিষ্টেমৰ হয়। 2.6ৰ পৰা 2.8লৈ পিন্ধিব পাৰিব। এয়া দেখিছেনে, স্ক্ৰু আছে, বিৰাট ধুনীয়া লতা ডিজাইনৰ, পিংক আৰু হোৱাইট ষ্টন আছে, কপাৰ ৱেজ গল্ড পলিচৰ। প্ৰাইচ আহিব মাত্ৰ 550 ৰুপিজ। কপাৰ ৱেজ গল্ড পলিচৰ হয়, 6 মান্থৰ ৱাৰেণ্টি আছে। ল'লে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। 550 অনলি, একদম ডিছকাউণ্ট প্ৰাইচ, অফাৰ প্ৰাইজত দিয়া গৈছে। মাত্ৰ 3গৰাকীহে পাব, 3 পিচ আছে 2.6ত। নেক্সট আৰু এটা দেখুৱাইছোঁ, এইটো খুব মৰম লগা। এইটো বলমণিত ধুনীয়াকৈ বলমণি টাৰ্চেল আছে, তাৰ তলত এটা বৰ ধুনীয়া লিফ আছে। চিম্পুলৰ কাৰণে বহুত ধুনীয়া এটা কালেকশ্যন। ইয়েৰিংছটো দেখুৱাইছোঁ।
এইটো চাওক বলমনি টাৰ্চেলত খুব ধুনীয়াকৈ দিয়া আছে আৰু জুৱেলাৰীবোৰ এটাই কথা আপোনালোকে ভালদৰে ইউজ কৰিব বহুত বছৰলৈ একো প্ৰব্লেম নোপোৱাকৈ পিন্ধিব পাৰিব কি কাৰণ ইমিটেশ্যনৰ 250ৰ কালেকশ্যন আজি 3 বছৰ হ'ল পিন্ধি আছে একো প্ৰব্লেম নোপোৱাকৈ গতিকে এইবোৰ কালেকশ্যনটো আৰু ভাল কোৱালিটি হয় এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 400 ৰুপিজ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব ইয়াৰ কালাৰ অপশ্যন থাকিব মই পিন্ধি আছোঁ ৰেডটো ভাল লাগে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট ৰেডটো থাকিব তিনিটা কালাৰ এইটো ব্লু গ্ৰীণ আৰু ৰেডত আছে ইয়াৰিংছৰ সেম হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 400 ৰুপিজ প্ৰাইচ আহিব মাত্ৰ 400 ৰুপিজ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব সিলভাৰৰ বলমনি দেখুৱাইছোঁ এইটো চাওক সিলভাৰৰ বলমনি খুব ধুনীয়া বেক সাইডৰ টাৰ্চেলডালো সিলভাৰতে দিয়া আছে আৰু ইয়াৰিংছ থাকিব এইযোৰ ইয়াৰ কালাৰ অপশ্যন পাই যাব প্ৰাইচ আহিব অনলি 290 যি গৰমৰ কাৰণে আপোনালোকক অফাৰ দিয়া গৈছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু মেইন কথা এই গৰম দিনত যিটো দুটা বস্তুৰ কাৰণে আমি জুৱেলাৰীবোৰ সাৱধানে ৰাখিব লাগে সেইটোৱে হৈছে বহুত বেছি ঘাম ওলায় আৰু মানুহে পাৰফিউম ইউজ কৰিব এই গৰমত সেই গতিকে পাৰফিউম লগালে কেতিয়াও জুৱেলাৰী ডাইৰেক্ট পৰাকৈ নামাৰিব আৰু ঘাম ওলালে কটনৰ মাজত ৰাখিব প্ৰায় ভিডিঅ'ত মই কৈ আছোঁ এইকাৰণে কওঁ যাতে জুৱেলাৰীখিনি ভালে ৰাখে আপোনালোকে সেয়া কপাৰ হওক সিলভাৰ হওক সকলো ধৰণৰ জুৱেলাৰী এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 290 ৰুপিজ আৰু ইয়াৰ কালাৰ অপশ্যন আছে কালাৰ অপশ্যন দেখুৱাইছোঁ যদি ব্লুটো ভাল লাগে ব্লুটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আহিব ৰেড কালাৰ ৰেডটো ফটো দি দিম ভাল লাগিলে আপোনালোকে লৈ ল'ব এইটো মই পেকেটৰ ভিতৰতে দেখুৱাইছোঁ এইটো ৰেডত আছে আৰু এইটো থাকিব গ্ৰীণত যিটো কালাৰ ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব ৰেড গ্ৰীণ আৰু ব্লু যিটো ভাল লাগে সেইটো স্ক্ৰীনশ্বট লৈ ল'ব অনলি 290 ৰুপিজ নেক্সট দেখুৱাইছোঁ হাতী মুখ থকা এপাত খাৰু এয়া চাওক হাতী মুখ ডিজাইনত আছে আৰু এই খাৰুখিনি আপোনালোকে 2.4 2.6 আৰু 2.8 সকলে ল'ব পাৰিব তিনিটা সাইজ আছে সিংগল এপাত দিয়া নহয় জোৰাকে ল'ব লাগিব জোৰা আহিব 170 ৰুপিজ জোৰা 170 ৰুপিজত ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব এয়া চাওক ডিজাইনটো এনেকুৱা আহিব 2.6 2.4 2.8 সকলে বুকিং কৰিব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট যিযোৰ খাৰু দেখুৱাব ওলাইছোঁ বহুতেই ডিমাণ্ডিং এটা কালেকশ্যন মই এটা সময়ত খুব বেছি বিক্ৰী কৰা এটা কালেকশ্যন এতিয়া মাজতে অনা নাছিলোঁ বহুতে বিচাৰি থকাৰ কাৰণে আনিছোঁ এতিয়া এইযোৰ আহিছে এডজাষ্টেবল হয় 2.4 পৰা 2.8লৈ পিন্ধিব পাৰিব ধুনীয়াকৈ দুটা ষ্টন লগোৱা আছে এডজাষ্ট কৰিব পাৰিব এনেকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব প্ৰাইচ আহিব মাত্ৰ 299 জোৰা 299 ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ কালাৰ অপশ্যন আছে ষ্টনটো পিংক কালাৰত থাকিব এই দেখিছেনে ষ্টনটো পিংক কালাৰ থাকিব যিটো ভাল লাগে হোৱাইটটো ভাল লাগিলে হোৱাইটটো ক'ব পিংকটো লাগিলে পিংকটো ক'ব স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 299 কেইটামান জুৱেলাৰী আছিল যিকেইটা মোৰ দেখুৱাই হোৱা নাছিলে ভাবিছোঁ আজি দেখুৱাই দিম এইটো চাওক বিৰাট ধুনীয়া এটা নতুন ডিজাইন হয় দুফালে দুটা মাছৰ ডিজাইন কৰা আছে আৰু হোৱাইট আৰু ব্লু কালাৰৰ সৰু সৰু মণি কথা আছে বেক সাইডে টাৰ্চেলত থাকিব ইয়াৰিংছৰ টপত থাকিব এনেকৈ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইটো আপোনালোকে 6 মান্থৰ ৱাৰেণ্টি সৈতে ল'ব পাৰিব কপাৰৰ হয় স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব প্ৰাইচ আহিব মাত্ৰ 600 ৰুপিজ প্ৰাইচ আহিব অনলি 600 ৰুপিজ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব 6 মান্থ ৱাৰেণ্টিৰ সৈতে ল'ব পাৰিব বহুত ধুনীয়া এটা কালেকশ্যন স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব এয়া প্ৰাইচটোৰ লগত এটা অফাৰ দি দিওঁ নেকি ইয়াতে যদি অফাৰটো ল'ব খোজে 24 ঘণ্টাৰ ভিতৰত বুকিং কৰিব লাগিব যিহেতু এইটোৰ প্ৰাইচ 600 হয় আজি ভিডিঅ'টো দিয়াৰ পিছত 24 ঘণ্টাৰ ভিতৰত বুকিং কৰিলে 550 শ্বিপিং ফ্ৰীত পাব 550 শ্বিপিং ফ্ৰীত পাব নেক্সট আৰু এটা হেভি ঢোল দেখুৱাইছোঁ বহুত বেছি হেভি ঢোল হয় যেতিয়া হাতত পৰিব সিলভাৰ বেষ্টৰ বস্তু পিন্ধা যেন পাব যিহেতু মোৰ পৰা ব্ৰাইড এগৰাকী লৈছে লৈ পিন্ধিছে আৰু তেওঁ নিজেই ৰিভিউ দিছে পিন্ধি গৈছে ইমান বেছি ধুনীয়া হয় এইটো চাওক একদম সিলভাৰ পিন্ধা যেন লাগিব বস্তুটো বহুত মজবুত হয় কালাৰফুল মাল্টি কালাৰত আছে বলমনি টাৰ্চেলত থাকিব এডাল থাকিব টাৰ্চেলডাল ইয়াৰিংছ থাকিব এইযোৰ হেংগিঙত আছে এইটো মই পিন্ধি দেখুৱাই আছোঁ ইয়াৰ কালাৰ অপশ্যন পাব ৰেডত আছে আৰু গ্ৰীণত আছে চাওক এইটো আপোনালোকে দীঘল কৰিও পিন্ধিব পাৰিব যিহেতু যথেষ্টখিনি দীঘল আছে লং কৰিব পৰা টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব লংটো গম পাইছে কিমানখিনি ডাঙৰ হয় এটা হেভি কালেকশ্যন প্ৰাইচ আহিব এইটোৰ 800 হয় যদি আপোনালোকে 24 আৱাৰ্ছৰ ভিতৰত বুকিং কৰে তেতিয়াহ'লে পাব মাত্ৰ 750 শ্বিপিং ফ্ৰী গতিকে অফাৰটো মিছ নকৰিব পিছত কিন্তু দিয়া নহ'ব অনলি 24 আৱাৰ্ছ 24 ঘণ্টাৰ ভিতৰত বুকিং কৰিলে 750ত ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব
আৰু এটা সেট দেখুৱাইছো এই সেটটো এগৰাকীয়ে বিচাৰি আছিল কিন্তু মই এক্স্যাক্টলি তেওঁৰ নামটো পাহৰি গলো সেইকাৰণে মই ভিডিওৰ জৰিয়তে দেখুৱাইছো আপুনি যদি ভিডিওটো চাই আছে তেতিয়া হলে লব পাৰিব এটো ৰিষ্টক হৈছে খুব ধুনিয়া এটা কালেকচন আছিল ইয়াৰিংছ থাকিব এইটো ভাল লাগিলে স্ক্ৰিনশ্বট লৈ লব সোনকালে বুকিং কৰিব লিমিটেড ষ্টক আছে যদি আপুনি ভিডিওটো চাই আছে তেতিয়া হলে স্ক্ৰিনশ্বট লৈ বুকিংটো কৰিব প্ৰাইস আহিব মাত্ৰ 450 rupees এটোৰ প্ৰাইস আগতে 550 আছিল বৰ্তমান 450 দিয়া আছে স্ক্ৰিনশ্বট লব আৰু WhatsAppত মেসেজ কৰিব এই সব মই পিন্ধি কিনে দেখুৱাইছো বহুতেই বেছি মৰম লগা এটা কালেকচন বেক সাইডে টাৰ্চেলত আছে আৰু লংকৈ যদি পিন্ধিব বিচাৰে পিন্ধিব পাৰিব ইয়াৰিংছৰ সৈতে এটো only 450 rupees পাইছে স্ক্ৰিনশ্বট লব আৰু WhatsAppত মেসেজ কৰিব আজি ভিডিওটো এখিনিতে সামৰিছো আৰু ভিডিওটোৰ শেষত আপোনালোকৰ কাৰণে এটা সাৰপ্ৰাইজ ৰাখিছো সাৰপ্ৰাইজটো এটো হৈছে যিসকলে ভিডিওটো শেষলৈ চাই তেওঁলোকে পাব বাৰু নেক্সট ভিডিওত আপোনালোকৰ মাজত এগৰাকী গিফট দিয়া হ'ব গিফট দিবৰ কাৰণে আপোনালোকে কমেন্ট কৰিব লাগিব মোৰ ভিডিওত আজি ভিডিওটোত কমেন্ট কৰিব কমেন্ট কৰা সকলৰ মাজতে এগৰাকী এটা উপহাৰ দিয়া হ'ব আৰু জানে যিসকলে মোৰ ভিডিও আগৰ পৰা চাই আছে এটা উপহাৰ ৰাখো মই এই উপহাৰটো পাবলৈ হলে আপোনালোকে কমেন্ট কৰিব তেতিয়াহে মই গম পাম কোনে কোনে কমেন্ট কৰিলে তাৰ মাজতে এগৰাকী দিয়া হ'ব আৰু এখিনিতে ভিডিওটো সামৰিছো ভিডিওটো যিমান পাৰে শেয়াৰ কৰিব যাতে সকলোৱে ৰিজনেবল প্ৰাইজত বস্তুসমূহ ল'ব পাৰে আজিলৈ এখিনিতে সামৰিছো ধন্যবাদ বেগৰ ভিডিওলৈ আকৌ আহিম আপোনালোকে এনেকৈ মৰমবোৰ দি থাকিব